Hello guys, welcome to my YouTube channel. So, আজি first time মই Nagamese পৰা ভিডিও কৰি আছে guys. So, মই লাগা Nagamese তো ইমান ভাল তো নহয়, হলে বি আপনি খান লাষ্ট তক চাই দিবি और सपोर्ट কৰি দিবি আৰু মই লাগা Nagamese তো কেনে আছে জানাই দিবি আৰু মই তো ইমান তো Nagamese তো কবলে ভাল পৰা না জানে, হলে বি আজি কৰি আছে ভিডিওটো আৰু কিবা গলতি হৈছে গলে মাফ কৰি দিবি। তো গাইস আজি তো সানডে আছে, तो दुकान भी बंद। तो इतना मैं गरु के पानी खिलाबले जैसे इसी गरम से हवा दिले भी। तो आज तो लाइट भी इमान भाल नहीं आजिकल तो ये भाले सती खान इतो तो आस्ते आमी खान लगा गाय। तो इतो भी इतना तो बच्चा दिखिना से। तो पहला तो ना गाइस इतो गाय तो ना बेसी हारामी थाकिছে दे, मानु देखिसे गले भी मारिब दिसिना ना। और जिते ताई बच्चा पाई ना तो इमान भाल हो जाए ताई इतना तो इतना ताई बच्चा भी पाई ना से और दूध भी इमान दिए और गाइस पानी भी ना बेसी खाई। तो सब पारी आसे गाइस आमी खान लगा नागालैंड लगा पहाड़ लगा व्यू इमान सुंदर आसे। ताई भी अलग पानी बचाइसे ताकि अलग साइड बांधी দিব কি কয় ঘাস লাগা তো না চিন্তা নাই, ইটা তো গাছে গাছ আছে যতে বান্ধি লেবে ঘাস তো গাছে গাছ থাকিব। আইজা আহিবি আজি মই সবকে Nagamese শিকাই দিব গাইস, গাইকে বি শিকাই দিব যাতে আমি খানলা দিদি আর বজু তো না গাইস एक सेकेंड भी नहीं मिले हो, दुईजन एक लगते वैसे गले बेसि झगड़ा करे। और गाइस अपनी खान तो आमी खान लगा बुजु के भी बेसि मिस करी आसे होला। नाती आयो नाती आह नाई वीडियो आइसे तो हेलो गाइस कोई दिबी ना अपनी केने गासे उन्ने अपनी ভালে আছে ভালে আছে বিমার তো হওয়া নাই হওয়া নাই आज तो गाइस ये तो मैं लगा आज वीडियो तो पूरा फैमिली के अपनी खान के दिखाई দিব। और गाइस याते आमा और बाबा पूरा पूरा साफा करी আছে ड्रम याते पानी राखिबले बेसी ভালো হবে না। तो याते बाबा पूरा आनिছিলে तो आनी किने याते 2-3 दिन शांति राखी किना इतना पूरा साफा करी আছে बेसि दुख হয় साफा আর কাপড়া আছে না না যাই তো ডিজেল লাগাইলে বেশি দুখ লাগে কাপড়াতে লাগিছে গলে তো বেশি না যায়। তো আমালা কাপড়াতে তো সব লাগিছে কাপড়া শার্ট লাগাব লাগে তো। আর গাইস ইয়াতে আমি খান মুরগি বি পালি কিনা আছে দে, আপনি খান কোন কোন লাগে আই কিনা লব পারে। আমি খান কিমান 15টা পালিছিলে, এটা 6টাই বাজি কিনা আছে, সব সেল হইছে। তো এতে তো অলপ ছোট আছে, ডাঙৰ ডাঙৰ খান তো সব বিকাই লৈছে আমি খান। তো ভাল হৈছে গলে তো নেক্সট টাইমতে আৰু আমি খান পালিব এনেকা ভাবনা কৰি আছে। আৰু গাউৰি লাগা বাচ্চা তো সব বিকাই দিলা, এতে আমাই আছে একলা। বেছি মানুহ পৰা মই কি সুধি থাকিছে গাউৰি লাগা এতিয়া বিমাৰ বেছি হৈ কিনা আছে না, তো কেনেকা আছে কৈ কিনা। তো গাইস ঈশ্বৰ মৰম পৰা তো আমি খান লাগা গাউৰি খান তো ভালে আছে। তো ইয়াতে আছে আৰু গাইস এতিয়া তো না বেছি গাউৰি গৰু মুৰ্গী যি হলে বি না বেছি বিমাৰ আই কিনা আছে দে। আপনি খান বি কোন কোন গাউৰি খান পালি আছে কি মুৰ্গী খান না পালি কিনা আছে বেছি হুঁচিয়াৰ পৰা থাকিবি। আৰু বেছি বিমাৰ এতিয়া না বেছি বিমাৰ আই আছে গাউৰি লাগা তো বেছি হুঁচিয়াৰতে থাকিবি। আৰু মাংস খান্দ বাহাৰ লাগা মাংস খান্দ বেছি ঘৰতে বি আনি কিনা গাউৰি লাগা দানাতে বি নাহালিবি। তো এইটোৰ পৰাই বিমাৰটো বাঢ়ি যায়। তো কি বিমাৰ বুখাৰ চুকাৰ হৈছে গলে তো আপনি খান মই লাগা पहिला লাগা ভিডিওতে বি চাবি। তো তাতে মই সব ডিটেইল আপনি খান কি ইমান গাইস মই স্যাটারডে বজাৰ পৰা ৰাজা মৰচা আনিছিলে। এটা তো রাজা মরচা বি বেশি সস্তা হয়েছে। তো এইটো পুরা মই এনেকা শুকাই কিনাই রাখিব কই কিনা না 2 কেজি আনিছিলে, বেশি কাড়া আছে।
আৰু গাইজ কাঁচা থাকিলেতো ইমান বেছি নিচিনা লাগে, হ'লে বি শুকাইছে গ'লে ইমান কমতি হৈ যায়। আৰু এইটো বাৰটো না কাঁচা বেছি থাকিছে আৰু এতিয়াতো বেছি সস্তা আছে। এইটোৰ পৰা মই আনিছে, আন চিজনতে ইমান দাম থাকে। এইটোৰ পৰা গাইজ আপুনি খান বি আনি কিনা বেছি আনি কিনা না খাওয়া মানুহটো ঝাল খাওয়া মানুহতো এনেকুৱা বেছি আনি কিনে এনেকুৱা শুকাই কিনা ৰাখিছে গ'লে বেছি ভাল হয়। আৰু মইতো জানা নিমিতে গাইছ দোকানতে না মইতো ৰাজা মৰচা লগাই দিয়েতো না মৰচাটো, তো এইটোৰ পৰা মই ৰাজা মৰচা এনেকুৱা আনি কিনা শুকাই আছে। পেলাইতে বি আনি কিনা মই শুকাই কিনা ৰাখিছে। আৰু চাটাৰডেতে আনিছে গাইছ। এনেকুৱা চান বি ইমান নাই আজিতো, নহ'লেতো 2 দিনতে ভাল পৰা শুকি যায়, ভাল পৰা চান লাগিছে গ'লে না এইটো বাৰটো। চ' আমি খান লগা ইয়াতে ফালেতো এনেকৈ আছে দেই গাইছ। আপুনি খান কেনেকুৱা আছে কমেণ্টে জনাই দিবি। মইতো বেছি খুচি পাইছোঁ দেই গাইছ। ইয়াতে ৰুটি বনাই আছোঁ মই, আৰু ইমান গৰমতে বি চাউকাতে বনাইছে ক'লেতো হালাততো এনেকুৱাতো হ'বই লাগিব। চ' বুজু পৰাতো পানী ৰুটি খাব কৈছে, তো বনাই আছে দেই গাইছ। গৰমতে চাবি না পচিনাতো কি কৰিব গাইছ, এনেকৈ আছে। তো ৰুটি বি ভাল হোৱা নাই। দিছ মেকিং মাই হেণ্ড। কেনেকা হৈছে? মিঠা হৈছে? মিঠা বি হৈছে, পেট পানী ভৰ্তা হৈছে। ইয়াতে বি খাই আছে, দেখাই দিওঁ ৰুটি একবাৰ। পানী ৰুটিটো এনেকা থাকে দেই গাইছ, আপুনি খানতো নাজানিব অলা খানছো। আৰু গাইছ বজুকে ৰুটি বনাই কিনা দিছে, আৰু কামতে জইন। ইয়াতে আমি খান খৰি আজি মিলাই কিনা ৰাখিবলৈ, আজিতো এইটো খৰি খান তাতে মিলাই কিনে ৰাখিব। লাগে না গাইছ, গাউৰি বি পাৰি কিনে আছে, গাউৰি লগা দানা পকাব লাগে। আৰু ভাত চব্জি আমি খানতো ঘৰৰ পৰাই বনাই চিজনতে আমি খান পুৰা ফুল কৰি কিনে ৰাখি দিয়ে গাইছ। মইতো অলপ ৰেষ্ট কৰি আছে ইয়াতে লগা খৰি খানতো আমি খান চব উঠাই লৈছে। আৰু এইটো চাইডতে অলপ আছে, তাতে পৰা বইনিৰ পৰা পুৰা ফেলাই আছে। আৰু ইয়াতে মই আৰু দিদি পৰা ইয়াতে পৰা উঠাই কিনা তাতে আমা আৰু বাবা মিলাই আছে। তো এতিয়াতো খতম হ'বলৈ আছে, এইটোতো ইয়াতে ৰাখি দিব। এইটো বি এক চাইডতে কৰি কিনা পিছতে এইটো বি জ্বলাবলৈ হৈ যাব। আমি খানতো গাইছ গাউৰি লগা দানা বনাই না, তো এইটো নিমিতে খৰি বেছি লাগে। তো এইটো পৰা আমি খান 2-3 সাল পঞ্চায়তক খৰি আনিছে। এইটো বাৰটো খৰি ভাল পাইছে, বেছি খুচি। এইটো পৰা পুৰা মিলাই আছে। আৰু গাইছ আমি লগা এইটো গাই লগা বাচ্চাটো আছে, দেখিছে না গাইছ ইমান সুন্দৰ আছে। চ' গাইছ আৰু খৰি বি আমি খানতো পুৰা মিলাই কিনে খতম হৈ যাইছে। তো এতিয়া একদম না আলচি লাগি আছে। তো এইটো পৰা মই আৰু সন্ধিয়া যাই আছে আমি খান লগা ইয়াতে আন্টি খান লগা ঘৰতে গাইছ। চানডে দিন দেবি আমি খান লগাটো ঘৰতে কামটো খতমেই নহয়। তো এনেই আমি খান বেৰাবলৈ যাই আছে আন্টি খান লগা ঘৰতে। তো শৰ্টকাট ৰাস্তা যাবলৈ বিচাৰি আছে, হ'লে বি গাইছ শৰ্টকাট ৰাস্তাটো বেছি ডেঞ্জাৰাছ আছে। ক'তে পৰা যাব ইয়াতে পৰা নাপাৰিব। ঐ সন্ধিয়া গাইছ আমি খান ইয়াতে আন্টি খান লগা ঘৰতে আহি কিনে আছে। আৰু বুজু লগা ঘৰটো নতুন বনাই আছে না, তো
চাবলৈ আহিছিলে ইমান সুন্দৰ পৰা বনাই আছে গাইছ হা ইয়াতে বইনী খান বি আছে কি কৰি আছে হা কি বনাই আছে খানা চব্জি বনাই আছে বইনী পৰা ইয়াতে আৰু আন্টি আৰু আংকলটো নাই গৈছে পুংবতে যাই কিনে আছে গৈছে ইয়াতে গিটি বালু ইয়াতে আছে আমি খালা বুজু ভিডিঅ' বজো আজি আমি খান মই আৰু সন্ধ্যা বুজুলা ঘৰ চাবলৈ আহিছে কেনেকা আছে ভালে আছে আৰু না গাইজ আমি বজু লাগাতো পুৰণা ঘৰতে এইটো আছে দে আৰু এইটো পৰা ইয়াতে নতুন বনাই আছে ইমান সুন্দৰ পৰা আজি মই বেছি দিন পৰা আজি আহিছে চাবলৈ আহিব গৈ কিনে টাইম দি নাপায় এইটো পৰা আজি আহিছে ফুফু पनि रहेन छ আৰু ইয়াতে কি আছে আন্টি খান লাগতে কুৱা আছে अरे सन्ध्यालाई त के पो देखायो अघि के पो देखायो तिमीले खरगोश भी আছে गाइस याते नेदेखे त ओहो अमी हेरेको र त्यसले सबिना गाइस केनेका चाइ আছে कुकुटी আৰু ইয়াতে भी मुर्गी पालिकिन আছে सो गाइस तो इतना तो राति भी हो जैसे तो बुजुला घरते भी जाइकिन आइसे मैं और सन्ध्या तो इवनिंग टाइम ते जाइसे तो अलप टाइम बहिकिन इतना तो नतुन घर बनाइ आछे ना ताइखान लगा तो अलप चाइकिन आइसे तो इतना खाना सब्जी खाइकिन भी मैं तो रूम ते आई जाइसे सो आज लगा मैं लगा भिडियो तो केनेका होइसे चाइकिन কৈ दिबी गाइस और अच्छा ভাল লাগিছে गले तो लाइक कमेंट शेयर सब्सक्राइब कर दिबी और एनेकाई मैं लगा नागामिस लगा भिडियो तो अपनी खान पसंद होइसे गले तो ভাল লাগিছে गले तो और भी मैं नागामिस परा भी भिडियो कन्टिन्यू करिबले कोशिश करिब तो एतुई কৈ কিনা आज लगा भिडियो तो इमाने और नेक्स्ट भिडियो ते लग पाबो बाय बाय गाइस।